Kaziranga Rastio Dianot, Noina Piram Driso, Rupohi, Balimahi, Bihoti, Bhatu, Kuruli, Nilkonto, Nasoni, Adire, Porpur, Kaziranga Rastio Dianor, Econ, Bihik Jogot, Sale Sokura, Jogot Konatase, Hoikoli, Dori, Haita, Bota, Barihundori, Tonesoke, Adikori, Pokir, Bibin, Norongor, Opur, Pohomahar, Nanarungi Fulordori, Rongbirungi Pokio, Hubaboton Kurise, Kaziranga Rastio Dianot, Tini Hotatix, Tanio Pokir Logote, Poripromi Pokir, Rongor, Homahare, কাজিৰঙালৈ আকৰ্ষণ কৰিছে পৰ্যটকক কাজিৰঙা এখন চৰাই পক্ষীৰ কাৰণে এখন ৰম্য ভূমি বুলি ক'ব পাৰি কাজিৰঙা যেটো জৈৱ বৈচিত্ৰ কাৰ্বি পাহাৰ আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ যেটো সমাহাৰ নদ নদী জানজুৰি বিল কাহনি কাঠনি এই সকলোৱে মিলি পেলাই বিভিন্ন ধৰণৰ বিভিন্ন বাসস্থানৰ কাৰণে চৰাই এখন ৰম্য ভূমি হৈ পৰে এনেকে আমাৰ ৰূপহী বালিমাহী বিহুতি ভাটো কুৰুলি নীলকণ্ঠ ধনেশ ইত্যাদি বহুতখিনি চৰাইৰ লগতে যিখিনি আমাৰ অলৰেডি আহিছিল আৰু এতিয়া গ'ল পৰিভূমি পক্ষী আছিল সেই পৰিভূমি পক্ষীৰ লগতে আমাৰ যিখিনি পেলিকান স্থানীয় যিখিনি পেলিকান আছে সেই পেলিকানখিনিও কাজিৰঙাক এক অন্য ৰূপ প্ৰদান কৰে এই সময়খিনিতে